তো বন্ধুসকল, এইকেইদিন গম পায় গোলাঘাটৰ জোনাকী নগৰত ভাওনা প্ৰতিযোগিতা হৈ আছিলে সদৌ অসম ভিত্তিক। আৰু তাতে আমাৰ এই ফলঙনিৰ কেৰুমণি সাংস্কৃতিক গোষ্ঠীৰ তৃতীয় দিনাৰ প্ৰথম দৰ্শনী আছিলে। আৰু মই অকণমান দেৰিকৈ হ'লেও এভুমুকি মাৰি যাওঁ বুলি আহিলোঁ ভাওনা প্ৰতিযোগিতাত, এনেও আহিবলৈ সময় হোৱাই নাছিলে। বাকী আহি পেলাই দেখিলোঁ এয়া জিনটো ধুনীয়াকৈ মেকআপ কৰি ৰৈ আছে, এইফালে বাবুল দা আছে, জিনটো প্ৰৱেশ হ'ব অলপ পাছতে। বাকী এইকেইজন আৰ কাপোৰ ধৰা এই দুজন ধুনীয়াকৈ ৰৈ আছে। বাকী ৰাইজ এইফালে বিদ্যুৎ মহন্ত ককাইটি আহিলে, এইফালে উদ্দীপ্ত দাস একদম ধুনীয়াকৈ ভাওনা চাই আছে। বাকী আমাৰ ভাইকেইটা পূৰা ব্যস্ত হৈ আছে, কাৰণ গম পায় প্ৰতিযোগিতা ভাওনাত কিমান দায়িত্ব হয় কি নাই। বাকী এইফালৰ পৰা দেখুৱাই দিছোঁ, চাওক কিমান দৰ্শক হৈছে। মানে আজি তৃতীয় নিশা প্ৰথম দৰ্শনীত এয়া শেষৰ ফালে, আৰু যিহেতু ভাওনা আদায় হ'ব হ'লেই 8:30 আদায় হ'ব ৰাতি, যিহেতু 4:00 বজাৰ পৰা আৰম্ভ হয় গম পায় ভাওনা। বাকী ইয়াৰ দৰ্শকখিনি দেখুৱাই দিছোঁ যথেষ্টখিনি, আৰু আহি আছে পিছৰ দৰ্শনীলৈ, আৰু অলপ মানুহ হ'ব মানে যিহেতু 9:00 বজাত আৰম্ভ হয় পিছৰ দৰ্শনীলৈ। বাকী এইফালে আমাৰ বাবলু দাই বিশ্বামিত্ৰ চৰিত্ৰটো কৰি আছে ধুনীয়াকৈ, আৰু আজি নাটভাগৰ মানে নামটো হৈছে বিশ্বামিত্ৰ যজ্ঞ এজন তাৰকাৰ মুক্তি লাভ, আৰু তাৰকা অভিনয় কৰি আছে, তাৰকা অভিনয় কৰিছে নকুলে, নকুলক আপোনালোকে চিনি পায় যিহেতু, আৰু নকুলে বিৰাট ধুনীয়া অভিনয় কৰে। বাকী অভিনয় অকণ অকণ দেখুৱাম, বাকী কোনে কোনে ভাল হৈছে সেইটোও দেখুৱাম, চাই যাব ভিডিঅ'টো শেষলৈকে। আৰু বন্ধুসকল, এইফালে দোহা ধুনীয়াকৈ কৰি আছে, উমেশ আছে মূল গায়নত, আৰু আজি খোলৰ লিড হৈছে অভিজিতে নাই লোৱা, আজি অভিজিতৰ ভায়েকক খোলৰ লিড দিছে এইটো দিছে টিকলাটো। বাকী সূত্ৰত আছে উজ্জ্বল, আৰু এইফালে তপন আছে তালত, বাকীখিনি আছে বাৰু পোৱালিখিনি, আৰু বাকী এইফালে লাইভ দি আছে কোনোবা এজনে, দেখিছে চাগৈ কোনোবাই, কোনোবাই চাইছে চাগৈ লাইভখিনি, আৰু বাকী ইয়াৰ দৰ্শক দেখিছেনে, দৰ্শক মানে বন্ধুসকল গোলাঘাটত ভাওনা পাতিলে দৰ্শক দেখি ভালেই লাগি যায়। এইফালে ডিকু আহিছে, ডিকু ধুনীয়াকৈ ভাওনা চাই আছে, আৰু এইফালে জিনটো প্ৰৱেশ হৈছে, জিনটো কি মুনি লৈছিলে জানো, পাহৰি লৈছে, তাক সুধিবলৈ থাকি গ'ল, আৰু সি ধুনীয়াকৈ প্ৰৱেশখন কৰি আছে, অকণমান চাই লওক। এইটো আমাৰ ফটোগ্ৰাফাৰ কেৰুমণি ভাওনা থাকিলে আমাৰ হেমন্ত যাবলগীয়া হয়, ইয়াৰ পৰা ফটো মাৰিছে ধুনীয়া ধুনীয়া। বাকী এইফালে দায়িত্বত থকা নামঘৰীয়া ভকত সকলো মিলি ধুনীয়াকৈ ভাওনা চাই আছে, আৰু ৰাইজ সেইটো উত্তম আমাৰ ৰুবুল দাৰ সৰুটো ল'ৰা, ই আজি নাৰায়ণৰ ভাও গাইছে, আৰু ইয়াক বুজিছে দেখিবলৈ বেয়া লগা নাই অকণো। বাকী এইটো হৈছে দিদে ভাই, দিদে ভাই আজি চাগে সেনাপতি ভাও এটা গাইছে। বাকী এইফালে অকণমান জিৰণিৰ কোঠাফালে সোমাই আহিছোঁ, এইফালে পূৰা কলা কুশলী হৈ লাগি আছে, এইফালে দুটা ৰাক্ষস দেখিছেনে, এইফালে মুকুলদা চনন্দা। বাকী এইটো ৰাইজ নকুল, নকুলৰ আজি চৰিত্ৰটো একদম মুখ্য চৰিত্ৰ বুলি ক'ব পাৰি, আৰু একদম পূৰা ভাগৰি জগৰি ওলাই আহিছে, এতিয়া লগালগ মানে তাই সলনি কৰিবলগীয়া হৈছে। আৰু এইটো জিনটো, জিনটো নুমলিগড়ৰ জিনটো গম পায় প্ৰতিযোগিতা ভাওনাত মানে শেষলৈকে থাকিব লাগে, লক্ষ্মী গাইছিলে, আৰু এইটো আমাৰ বন্ধু, বন্ধু আজি স্ক্ৰিপ্টৰ দায়িত্ব পৰিছে। এইবিলাক ৰাইজ বাবুলা পূৰা একদম ঘামি জামি আহিছে, চিন কৰি আছে যিহেতু, চালোহি অকণ চালোহি, আৰু এইফালে নকুলে অকণমান আগত চিন্তা কৰি আহিছে পূৰা ভাগৰি জগৰি, আৰু লগালগ মানে গেট আপ চেঞ্জ কৰিবলগীয়া হৈ যায়, অলপ মানে চেহেৰাতেহেৰা সলনি কৰি আছে, এইফালে লগৰীয়া দুটামান লৈ আহিছে সি, আৰু এই চৰিত্ৰটো অকণমান মুখ্য চৰিত্ৰ বুলি ক'ব পাৰি ভাওনাখনৰ তাৰকা চৰিত্ৰটো, এইজন দেখিছে চিনি পাইছে নহয় এইজনক। বাকী সেয়া মুখা এখন লগাবলৈ ৰেডি হৈ আছে, মানে তাৰকা যিহেতু ৰাক্ষসী হৈ যায়, আৰু বাকী এজন আহিছে আজি
আজি মানে যেহেতু মই মাইকটো লৈ নাহিলোঁ সেইকাৰণে মানে এনেকৈ আৰু এইফালে প্ৰাণদীপ দা আহিছে, প্ৰাণদীপ দাই ভাওনা চাবলৈ আহিলে, বাকী এজন পৰীক্ষিত, পৰীক্ষিত আজি ভাও নাই লোৱা যদিও পুৰা মুখ্য মানে হেৰি কামখিনি কৰি আছে, দায়িত্বখিনি সেইখিনি ৰুবুল দাও আছে লগতে। বাকী মানে তিনিজন কমিটিৰ সদস্যক লগ পালোঁ, তেওঁলোককে সুধিলোঁ যে বোলো আমাৰ ছাউণ্ড ছেটৰ এই মানুহকেইজনৰ ওচৰৰ পৰা আহোঁগৈ, বেনুদা আৰু ইন্দুদাৰ ওচৰৰ পৰা বোলো যাবলৈ দিয়ে নেকি, সুধি কৰি আহিলোঁ আৰু অকণমান। বাকী এইটোজন পূৰা ধুনীয়াকৈ ছাউণ্ড দি আছে। বাকী এইজন ৰূপক দাস চিনি পাইছে চাগে সকলোৱে, ৰূপক দাস যি বিচাৰক কৈ আছে, আৰু এইফালে এইকেইজন আছে, মানে সদ্যহতে আমি চাৰিজন বিচাৰক দেখোঁ আৰু এই ভাগ প্ৰতিযোগিতাত আমি ছজন বিচাৰক দেখিবলৈ পাইছোঁ। কি ইও আহিলে ভাওনালৈ, বোলো সেয়া দুইটা ভাওনা চাই আছোঁ মাজে মাজে, পানী চানি খাই মেলি। বাকী এইফালে নকুলৰ দেখিছে নাই, কেতিয়া পটাপট চেঞ্জ কৰিবলগীয়া হৈছে, মানে ইহঁতি এই তিনিটামানক লৈ আহিছে কাৰণে নকুলে লগৰ লগৰীয়া লৈ আহিছে কাৰণে সুবিধা হৈছে, নহ'লে মানে এই ওলাইছে এই সোমাইছে পটাপট সলনি কৰিব লাগে আছে, মই দেখি আচৰিত মানে সাংঘাতিক আৰু। এই চুলি বনাই আছে দিছে, মুখাখন পটাপট লগাবলগীয়া হৈছে, আকৌ এই ডিঙিত আপোনাৰ সেই মুণ্ড মালা নাই কি সেইডাল, এই মানুহ খাই যিহেতু তাৰকাই মানুহ কাটি কাটি ধেৰ কাটি দিলেতো কাহিনীটো এই তেনেকুৱা মানে। এখন ভাওনাতে চাগে এখন নাটতে দুজন ভগৱান লাইন হয় জানো, অঁ এইফালে ৰাম অৱতাৰ, এই আমাৰ হিমাংশু ৰেডি হৈ আছে, বঢ়িয়া আৰু এইটো হৈছে কিৰণ, কিৰণে লৈছিলে আজি বজ্ৰকেতু ভাও, আৰু তাৰ অভিনয় মানে মই প্ৰথমতে নেদেখিলোঁ কিন্তু মানুহ চখ হৈ গৈছে বুলি কৈছে, চবেই শলাগিছে আৰু লগৰীয়াকেইটাও কৈছে মানে বিৰাট ধুনীয়া অভিনয় কৰিছে। বাকী অকণমান দেখিলে আপোনালোকে কেনেকুৱা কৰিছে ভাও, বাকী যুদ্ধখন চাই লওক অকণমান। চা গ'ল চা।
হয়নি? এবাৰ কি লৈছা? অঁ ইহঁতে মানে মোক কমপ্লেইন দিছে দেৰিকৈ যোৱাৰ কাৰণে, একদম খঙেই কৈছে সিহঁতি, এই ইমান দেৰিকৈ আহিছে বোলে, আমি বোলে ওলোৱাডোখৰত দেখুৱাব লাগিছিলে কৈ আছে। বাকী এইকেইটা অকণ ধেমালি কৈছে, এনেকৈ জোকাই আছোঁ সৰু সৰু ল'ৰা, সিহঁতি উঠি আহিছে আমাৰ এই কেৰুমণি হওক বা নৱৰংগ হওক এইখিনিৰ লগতে টিমুটি হওক একেলগতে সিহঁতি ভাওনা কৰি আছে মানে, আৰু মানে ভাল ভাওৰীয়া সেইকেইটা। আৰু এইকেইটা গৌতম আৰু বিক্ৰম আদায় হ'ল বোলে ভাওনা, সিহঁতি অকণমান নাচিবলৈ ৰৈ আছে। ৰূপজিত আহিছে আৰু এবাৰ ৰক্তিমে মেকআপ কৰিলে আজি, একদম ধুনীয়া মেকআপ কৰিছে ৰাইজ। তো ৰাইজ মানে এই মেকআপো কৰে, কালিও পাইছিলোঁ তোমাৰ হেৰি কি আছিলে ঢেকিয়াল ন, ঢেকিয়াল আজিও মেকআপ আছে, আমাক শিকাই দিব কেতিয়াবা। ৰাইজ ভাওনা আদায় হ'ব গ'ল, এইকেইটা ভাইকেইটা আহিছে, বাকী এইফালে ভাওনা আদায় হ'ব গ'ল আৰু বাকী এইফালে দ্বিতীয় দৰ্শনী সাজসজ্জা চাবলৈ আহিলোঁ, এইফালে গায়ন বায়ন ৰেডি হৈছে ধুনীয়াকৈ সাজসজ্জা কৰি, বাকী আহি পেলাই দেখিলোঁ বন্ধুসকল কি ক'ম, এই শিৱসাগৰ দল আহিছে, কিন্তু যে এই আমাৰ এইজন আহিছে বুলি গম নাপাওঁ নহয় বন্ধুসকল, আচৰিত হৈ গ'লোঁ। ভাল লাগি গ'লনে মনটো? হয় একদম। আৰু ৰাইজ ইয়াত একদম গম পায়ে কলিয়াদাও আহিছে, কলিয়াদা মানে একদম শ্ৰেষ্ঠ খলনায়কজন এইজন কলিয়াদা, বাকী এওঁলোকে কিবা প্ৰাৰ্থনা কৰি আছে যিহেতু আৰম্ভ হ'বই, সেইকাৰণে ইমান আমনি নিদিলোঁ। আৰু এইফালে প্ৰজ্ঞানদাই ঘোষক কৰি আছে বন্ধুসকল, আৰু ঘোষক হিচাপে প্ৰজ্ঞানদাই গোলাঘাটত মেইন আৰু বন্ধুসকল, প্ৰজ্ঞানদাই ঘোষক কৰিলে মানে আমনিও নালাগে, বহি থাকিও আমনি নালাগে, শুনি থাকিও আমনি নালাগে, কাহিনীও কয়, প্ৰাৰ্থনাও গায়, ধুনীয়াকৈ গীত মাতো গায়, আৰু বহুতখিনি জ্ঞানো দিয়ে মানুহক, সেইটো কাৰণে ভাল লাগে। প্ৰভু এইফালে প্ৰভু ওলাই আছিলে, মনে মনে ইয়াত বহি আছিলে, আমি গবেই নাপাওঁ ৰাইজ, দিয়া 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 দিয়া। উজ্জ্বলে নাচি সুতৰ কৰিলে আমনি লাগে নে বহি? বহি যথেষ্ট আমনি লাগে, যদিও ভাল লাগে ন, থাকিব লাগিব, ভালো লাগে, তাৰ মাজতে নাটকখন ভালকৈ উপভোগ কৰিবলৈ পাওঁ, সেয়াই আৰু। তো ৰাইজ আমাৰ শেষতীয়াকৈ এজন গায়নজনক দেখুৱাইছোঁ, মহিয়া মজা মজা ৰাইজ, আজি খোল লিড লৈছিলে আমাৰ পোৱালি, পোৱালি যে পূৰা দিছে একদম ধুনীয়া, আশীৰ্বাদ কৰিব আছে, ভাল হৈছে ৰাইজ, বাঢ়িবা দক এইজন আজি, হে বেয়া নাই, হ'ল এ ভাল হৈছে, নামাৰিটো বাঢ়িবা দক ৰাইজ,
মোক কুপনটো ফটাই কাম দিব নে আৰু বন্ধুসকল, সেয়া ভাওনা চাই মেলি আহি আমি দলৰ লগতে ভাত খাবলৈ আহিলোঁ আৰু চিনেমাক অকণমান কামোৰ দিলোঁ আৰু ভাত সাঁজ কিন্তু খুৱাইছে বন্ধুসকল। ভাত সাঁজ মানে আল্টিমেট খুৱাইছে আৰু ভাল লাগি গ'ল কিবা এটা। আমাৰ সকলো দলে এয়া বহিছে ধুনীয়াকৈ খাবলৈ আৰু মানে 8খনমান আইটেম দিছে বন্ধুসকল, আৰু এই কথাটো আমি শলাগ নল'লে বেয়া হ'ব মানে।